খালিস্তানিক কেন্দ্ৰ কৰি সংঘাতত দুই দেশ ক্ৰমশ বেয়াৰ দিশলৈ ভাৰত কানাডাৰ সম্পৰ্ক কানাডাৰ বিৰুদ্ধে কেইবাটাও পদক্ষেপ ভাৰতৰ কানাডাৰ 40 ডিপ্লোমেণ্টক ভাৰত এৰাৰ নিৰ্দেশ মোদী চৰকাৰৰ ভাৰতত প্ৰৱেশ নিষিদ্ধ কানাডা নাগৰিকৰ মুঠতে সম্পৰ্কত খুনে ধৰিছে ভাৰত কানাডাৰ শেহতীয়া এক ঘটনাক কেন্দ্ৰ কৰি অৰিয়া আৰি আৰম্ভ এই দুই দেশৰ কানাডাত হত্যা হৈছে এক খালিস্তানী নেতা খালিস্তানী নেতা হৰদীপ সিঙক কোনে কৰিলে হত্যা ইয়াক লৈ দুয়োখন দেশৰ মাজত আৰম্ভ হৈছে সংঘাত হত্যাৰ কথা স্বীকাৰ কৰা নাই দুই দেশে ইখন দেশৰ ওপৰত সিখন দেশৰ অভিযোগ তাৰ মাজতে কানাডাৰ প্ৰধানমন্ত্ৰী জাষ্টিন ট্ৰুডোৰ এটা মন্তব্যই ক্ষোভিত কৰিছে ভাৰত চৰকাৰৰ হৰদীপৰ হত্যাৰে জড়িত ভাৰত কানাডা সংসদত মন্তব্য প্ৰধানমন্ত্ৰী জাষ্টিন ট্ৰুডোৰ প্ৰধানমন্ত্ৰীগৰাকীৰ এই মন্তব্যত জাঙুৰ খাই উঠিছে ভাৰত চৰকাৰ ইয়াৰ মাজতেই ৰাষ্ট্ৰসংঘটো একেই মন্তব্য কানাডা চৰকাৰৰ লগে লগে কানাডাৰ বিৰুদ্ধে ৰুষ্ট হ'ল ভাৰত কানাডাৰ বিৰুদ্ধে এটাৰ পিছত এটা পদক্ষেপ গ্ৰহণ ভাৰত চৰকাৰৰ প্ৰথমে কানাডাৰ সকলো চোৰাংচোৱাক ভাৰত এৰাৰ নিৰ্দেশ কানাডাৰ নাগৰিকৰ সকলো ভিছা বন্ধ কানাডাৰ নাগৰিকক ভাৰতত প্ৰৱেশ নিষিদ্ধ আৰু শেহতীয়াকৈ ভাৰত চৰকাৰে গ্ৰহণ কৰিছে আন এক সিদ্ধান্ত ভাৰত এৰিব লাগিব কানাডাৰ ডিপ্লোমেণ্টে 10 অক্টোবৰৰ ভিতৰত ভাৰত এৰাৰ নিৰ্দেশ 40 ডিপ্লোমেণ্টক এই নিৰ্দেশ ভাৰত চৰকাৰৰ ভাৰত আৰু কানাডাৰ মাজত এই সংঘাতে প্ৰভাৱ পেলাইছে ইউৰোপীয় দেশসমূহৰ লগতে আমেৰিকাত ব্ৰিটেইন অষ্ট্ৰেলিয়া ফ্ৰান্স আদি দেশত খালিস্তানী তত্ত্ব সক্ৰিয় সেয়েহে এইসমূহ দেশে বিষয় সন্দৰ্ভত ৰাখিছে বিশেষ দৃষ্টি নিউজ ডেস্ক ৰিপৰ্ট দ্য নিউজ প্লাছ